অসম চৰকাৰৰ সন্মানীয় ৰাজহ মন্ত্ৰী ডাঙৰীয়া, আমাৰ মাজত উপস্থিত অসম মন্ত্ৰীসভাৰ সদস্যসকল, সন্মানীয় বিধায়কসকল, উপায়ুক্তসকল, অতিৰিক্ত উপায়ুক্তসকল, মহকুমাধিপতিসকল, চাৰ্কুল অফিচাৰসকল, আমাৰ মহকুমা ভূমি উপদেষ্টা সমিতিৰ সদস্যসকল আৰু ৰাজহ বিভাগৰ বিষয়া কৰ্মচাৰীসকল, আজি মুখ্যতঃ আমাৰ এই বৈঠকখন ভূমি উপদেষ্টা সমিতিৰ সদস্যসকলৰ বাবে আহ্বান কৰা হৈছে আৰু গোটেই দিনটো আমি ভূমি উপদেষ্টা সমিতিৰ সদস্যসকলক আজিৰ সভালৈ কিয় নিমন্ত্ৰণ কৰা হৈছিলে, কাৰণ অসমত আগত কেতিয়াও এছ ডি এল এছ চিৰ মেম্বাৰসকলৰ লগত চৰকাৰে আলোচনা কৰা নাছিলে। প্ৰথমবাৰৰ বাবে এই ব্যৱস্থাটো আমি কিয় কৰিছোঁ তাৰ বিষয়ে আপোনালোকক সম্যক ধাৰণা দিবলৈও চেষ্টা কৰা হৈছে। আমি আজি ইয়াত সমবেত হোৱাৰ মূল কাৰণটো হ'ল মিছন বসুন্ধৰা দুই। প্ৰথমতে মই এটা কথা ক'ব খুজিছোঁ যে স্বাধীনতাৰ 75 বছৰ পিছত আমাৰ অসমত ভূমি সম্পৰ্কীয় বহুতো প্ৰশ্ন আছে আৰু সেই প্ৰশ্নবিলাক আমি সমাধান কৰিব পৰা নাছিলোঁ বা আজিও বহুত সমস্যা আমি সমাধান কৰিব নোৱাৰোঁ। এতিয়া আপোনালোকে যদি মোক সোধে যে ডিব্ৰুগড় নগৰত চাহ বাগিচাৰ মাটিত মানুহ বহিলে 50 বছৰ হৈ গ'ল, আমি তাক কি কৰিম, এতিয়া উত্তৰটো হ'ব যে তাৰ উত্তৰ আমাৰ হাতত একো নাই। অৰ্থাৎ মাটিৰ ক্ষেত্ৰত বহুত সমস্যা আছে যাৰ আমাৰ হাতত উত্তৰ একো নাই আৰু এই উত্তৰবিলাক কেনেকৈ আহে, ক্ৰম বিকাশৰ জৰিয়তে, থ্ৰু এ প্ৰচেছ অফ ইভলিউশ্যন। আজি যদি আমাক আপোনালোকে সোধে যে ভি জি আৰৰ মাটিত মানুহ বহি আছে, আমি কি কৰিম, কেনেকৈ পত্তন দিম, আইনমতে উত্তৰটো হ'ব তেওঁলোকক উচ্ছেদ কৰিব লাগে। যদি আপোনালোকে প্ৰশ্ন সোধে উত্তৰ সেইটো হ'ব, কিন্তু আমি যদি প্ৰশ্নও নুসুধোঁ উত্তৰো নুসুধোঁ তেতিয়াহ'লে উত্তৰ এইটোৱে হ'ব যেনেকৈ আছে তেনেকৈ থাকিব। যেতিয়া লাহে লাহে আইনজ্ঞসকলৰ লগত পৰামৰ্শ কৰি উচ্চতম ন্যায়ালয়ৰ জাজমেণ্ট ইণ্টাৰপ্ৰিটেশ্যন কৰি কেনেকৈ মানুহখিনিক সহায় কৰিব পাৰোঁ তাৰ চিন্তা চৰ্চা মন্থন চলি থাকিব। হয়তো বসুন্ধৰা 3 ওলাব, 4 ওলাব, য'ত নেকি আমি ভি জি আৰ পি জি আৰত বহি থকা মানুহকো পত্তা দিব পৰা অৱস্থা পাওঁগৈ। সেইকাৰণে প্ৰথম যিকেইটা সেৱা আমি আগবঢ়াইছোঁ আমাৰ আলোচনাটো তাত সীমিত থাকিব লাগিব। যিখিনি মানুহক আমি সহায় কৰিব পৰাৰ অৱস্থাত আজি নাই সেই বিষয়ে বৰ্তমান আমাৰ পৰ্যায়ত আলোচনা কৰি আমি কোনো উত্তৰ নাপাম। যি পৰ্যায়ত আলোচনা কৰিলে উত্তৰ পোৱা যায় সেই পৰ্যায়ত চৰকাৰে আলোচনা কৰি আছে। অৰ্থাৎ যদি উচ্চতম ন্যায়ালয়ৰ ৰায়ৰ কাৰণে আমি ভি জি আৰ পি জি আৰ দিব পৰা নাই, গতিকে তাৰ বিষয়ে আলোচনা কাৰ লগত হ'ব লাগিব, আইন বিশেষজ্ঞসকলৰ লগত হ'ব লাগিব। আমাৰ লগত আলোচনা হয়তো তাৰ কোনো আমি ফলাফল নাপাওঁ। সেইকাৰণে প্ৰথম আমি বুজি পাব লাগিব যে মিছন বসুন্ধৰা দুইত আমি কি কি সেৱা দিছোঁ, কি সেৱা দিয়া নাই সেই বিষয়ে আমি আলোচনা কৰাৰ প্ৰয়োজন নাই। এইকাৰণেই প্ৰয়োজন নাই যে 75 বছৰৰ সকলো সমস্যা আমাৰ কোনো চৰকাৰে 5 বছৰত সমাপ্ত কৰিব নোৱাৰে আৰু তাত যেতিয়া ভূমিৰ সমস্যা হয়, ভূমিৰ সমস্যাটো 2-3 জেনেৰেশ্যনলৈকে মানুহে শেষ কৰিব নোৱাৰে, কিন্তু চৰকাৰৰ কাৰণেতো কৰা আৰু কঠিন। ভাই ককায়েকৰ মাজৰে ভূমিৰ সমস্যা 2-3 পুৰুষলৈকে মানুহে সমাধান কৰিব নোৱাৰে। সেইকাৰণে আমাৰ দায়িত্বটো হ'ব যে আমি যিকেইটা সেৱা মুকলি কৰি দিছোঁ সেইকেইটা সেৱাৰ বিষয়ে ৰাইজক জনোৱা, ৰাইজক সেৱা আগবঢ়োৱা আৰু যিকেইটা প্ৰশ্নৰ উত্তৰ নাই
তার উত্তর এটাই যে 5 বছর এইখিনি করা হয়েছে, অনাগত দিনত নিশ্চয় বাকি প্রশ্নরও উত্তর লাহে লাহে উলাব, আমি অপেক্ষা করব লাগবে। বসুন্ধরা ওয়ানত আমি কেবাটাও কাম হাতত লৈছিল আর সেই সময়ত আমি প্রায় 7 লাখ মানুষক আমি সহায় করিব পারিছিল। মিশন বসুন্ধরা 2 প্রথম যেটো আমি সেবা আগবাইছিল সেইটো হল দখলি সত্ত্ব থকা রায়তক মালিকী সত্ত্ব প্রদান। এতিয়া আমার ইয়াত সমস্যা আহিব যে রায়তে কিছুমান মানুষক আকৌ মাটিটো আগত বিক্রি করে দিছে। এতিয়া আমার মনত প্রশ্ন আহিব এইটো যে সেই মানুষখিনিক আমি কেনেকে সহায় করি, তার উত্তর আমার লগত নাই। আমি তার কথা আজি আলোচনা করব খুঁজিছো যে যিসকল রায়তি খতিয়ান লৈ বহি আছে, এটা রায়তি খতিয়ান লওয়া মানুষে আকৌ দ্বিতীয় তৃতীয়ক মাটিটো বিক্রি করে দিছে, সেইবিলাক মানুষে আমাক সুধিব যে আমি কি করিম, তার উত্তর আমার হাতত নাই, কারণ আইনে তার উত্তর কাকো নিদিয়ে। যেহেতু আইনত উত্তর নাই, আইন সংশোধন নোহালৈকে আমার সেবা কত সীমাবদ্ধ থাকিব লাগিব যে রায়তি খতিয়ান থকা মানুষখিনিক আমি কেনেকে পত্তা দিব পাৰো। রায়তি খতিয়ানি লিষ্ট আমার ডিজিলাক উপায়ুক্তর লগত আছে, SDC সকলের লগত আছে। সরকারের নিয়ম মতে রায়তি থকা মানুষে 10% রেভিনিউ জমা দিলে, খাজানা জমা দিলে তেওঁলোকক আমি মাটির পত্তা দিব পাৰো। তারমানে খতিয়ানি লিষ্ট আছে, রায়ত আছে, আবেদন করেছে, তেওঁলোকক আমি মাটির পত্তাখিনি এইবার মিশন বসুন্ধরা 2 আমি অতি সহজে দিব পাৰি। সেইটো হল 1 নম্বর। 2 নম্বর, খিলঞ্জিয়া লোকক চাহ